নমস্কাৰ, স্বাগতম আছে নতুন এটা ভিডিঅ'ত। আজি এই ভিডিঅ'টো এটা বহুত ইম্পৰ্টেণ্ট টপিকৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে সকলোৱে শুনিছে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰশীল অসমৰ বিষয়ে। তাতে আপোনালোকে অনলাইন এপ্লাই কৰিছিল আগৰবাৰ 1.0 বা এতিয়া নতুনকৈ যিটো আহিছে 2.0 অনলাইন কৰিব বিচাৰিছে, কিন্তু তাৰ বাবে আপোনালোকে চাই লওক এই ভিডিঅ'টো, কাৰণ বহুকেইটা কাৰণত আগৰবাৰ এপ্লিকেশ্যন আপোনালোকৰ ৰিজেক্ট হৈছে বহুতবাৰ ইণ্টাৰভিউ দি পেলাই। তো এইবাৰ আপোনালোকে চিম্পলকৈ কৰক আৰু কি কি ভুল আছে যিখিনি ভুলৰ বাবে আপোনালোকে এপ্লিকেশ্যনসমূহ ৰিজেক্ট কৰে, তো ষ্টেপ বাই ষ্টেপ আজি ভিডিঅ'টো আলোচনা কৰিম। তো আহক, তো নাম্বাৰ ওৱান, আমি বিভিন্ন ধৰণৰ কেইটামান টপিকৰ বিষয়ে আলোচনা কৰিম, যিকেইটা টপিক আপোনালোকে বহুত ইম্পৰ্টেণ্টকৈ চাব, যিকেইটাৰ বাবে আপোনালোকৰ এপ্লিকেশ্যনখন ৰিজেক্ট হ'ব পাৰে। তো নাম্বাৰ ওৱান, আপোনালোকে এডুকেশ্যনটো চাব। যিখিনি জেনেৰেল কেটেগৰী এপ্লিকেণ্ট থাকিব তেওঁলোকে মিনিমাম ক্লাছ 10 পাছ কৰিব লাগিব, তেওঁলোকে তাতে দিয়া আছে নটিফিকেশ্যনখনত, অৰ্থাৎ আপোনালোকে মিনিমাম ক্লাছ 10 পাছ কৰিব লাগিব। তাৰপিছত আপোনালোকে অনলাইন এপ্লিকেশ্যনৰ সময়ত BA দিব পাৰে বা PhD দিব পাৰে, কোনো কথা নাই, কিন্তু মিনিমাম ক্লাছ 10 থাকিব লাগিব জেনেৰেল কেটেগৰীৰ বাবে। বাকী যিখিনি OBC SC ST আছে তেওঁলোকৰ বাবে আপ টু 10 লিখা আছে, অৰ্থাৎ তেওঁলোকে মেট্ৰিকৰ পাছ নকৰিলেও কোনো কথা নাই, কিন্তু মেট্ৰিকৰ কিবা ডকুমেণ্টছ দি দিলে হ'ল, মেট্ৰিকৰ এডমিট কাৰ্ড বা যিকোনো, কিন্তু তেওঁলোকে 9 বা 8 পাছ কৰিও এপ্লাই কৰিব পাৰে, সেইটো OBC MOBC আৰু SC ST বাবে সুবিধা। বাকী জেনেৰেল কেটেগৰীৰ বাবে এইটো অলপ অসুবিধা আছে, গতিকে এইটো চেক কৰি ল'ব আপোনালোকে কোনটো কেটেগৰীত পৰে। প্ৰফেচনেল স্কিলৰ বিষয়ে যদি কথা পাতোঁ, ইণ্টাৰভিউ টাইমত আপোনালোকক যিটো বিজনেছৰ বাবে আপোনালোকে এই লোনটো এপ্লাই কৰিব বা যিটো সুবিধাৰ বাবে আপোনালোকে অনলাইন কৰিব, সেই সুবিধাটোত আপুনি ভাগ কৰিবৰ বাবে, আপুনি যিটো বিজনেছ খুলিব এই পইচাটোৰে, তাৰ বাবে আপোনালোকে স্কিল বা এক্সপিৰিয়েঞ্চ বা নলেজ আছেনে নাই তাৰ বিষয়ে প্ৰশ্ন সোধে ইণ্টাৰভিউ টাইমত। গতিকে বহুতে কোনো ধৰণৰ স্কিল বা এক্সপিৰিয়েঞ্চ নোহোৱাকৈ যায়, ফলত ইণ্টাৰভিউত ফেইল কৰে আৰু আপোনালোকৰ এপ্লিকেশ্যনখন ফাইনেলি ৰিজেক্ট হৈ যায়। নেক্সট আমি আলোচনা কৰিম ইয়াৰ বেংক একাউণ্টৰ ওপৰত। তেওঁলোকে ডাইৰেক্টলি কোৱা আছে যিসকল এপ্লিকেণ্ট থাকিব তেওঁলোকৰ চিডুল কমাৰ্চিয়েল বেংকত এটা একাউণ্ট থাকিব লাগিব, যিটো 1 এপ্ৰিল 2024 আগত খোলা হ'ব। আপোনালোকে গমে পায় আমাৰ ফাইনেন্সিয়েল ইয়াৰ কেতিয়াৰ পৰা কেতিয়ালৈকে ষ্টাৰ্ট হয়, তো গতিকে সেই 2024 এপ্ৰিলৰ আগত হ'ব লাগিব একাউণ্টটো খোলা, গতিকে চেক কৰি ল'ব। নেক্সট আমি কথা পাতিম লোন ডিফল্টাৰ। আপোনালোকে কোনোবাই হয়তো আগতে লোন লৈ পাইছে বেংকৰ পৰা নিজৰ পেন কাৰ্ডখনৰ জৰিয়তে বা যিকোনো লোন লৈ পাইছে, গতিকে যদি পূৰ্বতে আপোনালোকে লোন লৈছে আৰু লোনটো যদি ৰিপে'মেণ্ট কৰা নাই, তেতিয়াহ'লে এই পান কাৰ্ডৰ নাম্বাৰৰ জৰিয়তে আপোনালোকৰ চেক ওলাই যাব। গতিকে যদি আপোনালোকে লোন লৈছিল ৰিপে'মেণ্ট কৰা নাই, তেতিয়াহ'লে আপোনাৰ এপ্লিকেশ্যনটো ডেফিনেটলি ৰিজেক্ট হ'ব, গতিকে আপোনালোকে চাই ল'ব ভালদৰে নিজৰ পেন নম্বৰত, এবাৰ মনত কৰি ল'ব। নট মৰ দেন 1 মেম্বাৰ ফ্ৰম এনি ফেমিলি মেম্বাৰ, কোনোবা কেণ্ডিডেট থাকিব পাৰে, গতিকে গিৰিয়েক ঘৈণীয়াক থাকে ফৰ এক্সাম্পল, তেওঁলোকে ভাবে যে দুয়োটাৰে নামত এপ্লাই কৰি দিওঁ, যিটোৰে নামত হয় সেইটোৰ নামতে পইচা আনিম গভৰ্ণমেণ্টৰ পৰা, সেইটো একদম ৰং কথা। আপোনালোকৰ ফেমিলিৰ ভিতৰত এজন মেম্বাৰে ইয়াত ইলিজিবল হ'ব, গতিকে যিজন ইলিজিবল হ'ব তেওঁৰ নামতে এপ্লাই কৰক। তাৰপিছত আমি কথা পাতিম ইয়াৰ চাৰ্টিফিকেটৰ বিষয়ে। আপুনি য'ত য'ত নেকি ইয়াত ডকুমেণ্টছ দিব, যিসকলে নেকি জেনেৰেল কেটেগৰী তেওঁলোকে মেট্ৰিকৰ অল চাৰ্টিফিকেট ছাবমিট কৰিব, অৰ্থাৎ এডমিট কাৰ্ডেৰে নহয়, গোটেই মাৰ্কশ্বিট চাৰ্টিফিকেট গোটেইখিনি দিব লাগিব। যিখিনি আমাৰ OBC থাকিব বা SC ST থাকিব তেওঁলোকে 9 বা 8 GE-ৰ জৰিয়তে অনলাইন কৰে, তেওঁলোকৰ সেইখিনি ডকুমেণ্টছ লাগিব লাগিব। কাষ্ট চাৰ্টিফিকেট, যিখিনি OBC আৰু SC ST থাকিব তেওঁলোকে এতিয়া অনলাইন কৰোঁতে বাৰু পুৰণা কাষ্ট চাৰ্টিফিকেটেৰে অনলাইন কৰক, কিন্তু যেতিয়া ইণ্টাৰভিউ হ'ব তেতিয়ালৈকে আপোনালোকে সাজু কৰি থৈ দিওঁ আপোনাৰ ডিজিটেল কাষ্ট চাৰ্টিফিকেটখন। গতিকে ডিজিটেল কাষ্ট চাৰ্টিফিকেট কেনেদৰে কৰিব পাৰি নিজৰ ঘৰতে বহি মোবাইলত বা কম্পিউটাৰত, সেই ভিডিঅ' ষ্টেপ বাই ষ্টেপ আপোনালোকে চাই পেলাই কৰি ল'ব। নেক্সট আমি কথা পাতিম ইয়াৰ ৰিপৰ্টৰ বিষয়ে। বহুত তলত মেনশ্যন আছে ষ্টেচনাৰী, এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, এনেকুৱা অন্যান্য বিভাগ আছে যিবিলাক বিভাগৰ বাবে অনলাইন আপোনালোকে অনলাইন কৰিব, যে মই ষ্টেচনাৰী দোকান এখন আছে যাৰ বাবে নেকি চৰকাৰৰ পৰা এইটো সুবিধা লাগে। তো গতিকে আপোনালোকে ষ্টেচনাৰী দোকানখনৰ ওপৰত অনলাইন কৰিব, তাৰপিছত নেক্সট যেতিয়া প্ৰজেক্ট ৰিপৰ্ট ছাবমিট কৰিব তেতিয়া ডেইলি বা গোট ফাৰ্মিঙৰ ওপৰত প্ৰজেক্ট ৰিপৰ্ট ছাবমিট কৰি দিয়ে। সেনেকুৱা এপ্লিকেশ্যন বহুতবাৰ যোৱা বছৰ হৈছিল, তো তাৰ বাবে এপ্লিকেশ্যন ৰিজেক্ট হৈছিল। গতিকে আপোনালোকে ভালদৰে চাই ল'ব কোনটো ছাৰ্ভিচত আপোনালোকে অনলাইন কৰিব আৰু সেই ছাৰ্ভিচৰ অনুযায়ী প্ৰজেক্ট ৰিপৰ্টটো ছাবমিট কৰিব পিছলৈ, আৰু লগতে তাৰে ওপৰতহে আপোনালোকে স্কিল বা নলেজ গোটাব। অৰ্থাৎ যদি আপুনি গোট ফাৰ্মিং, ছাগলী ফাৰ্মিঙৰ ওপৰত যদি নলেজ আছে বা সেই বিভাগটো যদি এপ্লাই কৰিব ইচ্ছা কৰে, তেতিয়াহ'লে তাৰে ওপৰত নলেজ কৰিব, যেনে ধৰক কেতিয়া টীকাকৰণ কৰা হয় বা কি কি বেজী দিব লাগে বা কেনেকুৱা খাদ্য খোৱালে বহুত সোনকালে ডাঙৰ হয় বা মাছৰ ওপৰত, তো এনেকুৱা নলেজসমূহ আপোনালোকে ভালদৰে চাই ল'ব। আৰু তাৰ বাবে ইউটিউবত ভিডিঅ' লিষ্ট ৱাইজ পৰি আছে, গতিকে নলেজসমূহ একঠা কৰক। নেক্সট কনক্লুজনত আমি এটাই কথা কওঁ যে আপোনালোকৰ প্ৰপাৰ ডিটেইলছ ছাবমিট কৰক, যিমানখিনি ডিটেইলছ আপোনালোকে ছাবমিট কৰিব গোটেইখিনি শুদ্ধ হ'ব লাগিব। আৰু লেণ্ড ডিটেইলছ মন কৰিব, আপুনি অলপতে মই যিখিনি দেখুৱালোঁ আপোনালোকক যে বিভিন্ন ধৰণৰ ছাৰ্ভিচ আছে, মেইনকৈ আপোনালোকৰ ফাৰ্মিঙে হওক বা ফিছাৰী হওক গোটেইখিনিৰ কাৰণে মেইন বস্তু হৈছে সেইটো এটা মাটি।
তো মাটি যিহেতু থাকিব লাগিব গোটেইকেইটা প্ৰজেক্ট কাম কৰিবৰ বাবে গতিকে সেই মাটিৰ যিখিনি খাজানা হওক বা লেণ্ড হোল্ডিং চাৰ্টিফিকেট গোটেইখিনি আপোনাৰ নামত যদি আছে তেতিয়াহ'লে আপুনি ভালদৰে নিজৰ নামত শুদ্ধকৈ কৰি লওক মোচন বসুন্ধৰাও অপেন হৈ গৈছে তাৰ অনলাইন কৰি মন কৰিব যে কোনোবাই যদি মাটিটো লিজত লৈছে তেতিয়া লিজত কেনেদৰে লৈছে কি কি এগ্ৰিমেণ্ট আছে গোটেইখিনি ডিটেইলছ প্ৰপাৰলি চাই ল'ব আৰু যদি নিজৰ নামতে আছে তেতিয়া নিজৰ নামৰ শুদ্ধকৈ আছেনে নাই সেইটোও চাই ল'ব ভিডিঅ'টোত কিবা কনফিউজন থাকিলে তলত কমেণ্ট বক্স খোলা আছে আৰু অনলাইন এপ্লাইৰ ভিডিঅ' ষ্টেপ বাই ষ্টেপ ভিডিঅ'ৰ জৰিয়তে চাব পাৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।